আজি গোবিন্দ বসুমতাৰীৰ ষষ্ঠম এটা ইউনিভাৰ্চাৰী ডে প্ৰতিষ্ঠা দিৱস আৰু সেই প্ৰতিষ্ঠা দিৱসত আজি আমি গভৰ্ণিং বডি আৰু এখন কলেজৰে আপোনাৰ ষ্টাফ আৰু প্ৰেচিডেণ্ট নিজেও আছিল ইয়াত এই ষষ্ঠ এই প্ৰতিষ্ঠা দিৱস উপলক্ষে আমি এইটো অবজাৰ্ভ কৰিছোঁ আজি আৰু ইয়াত আমি সবেই ইয়াৰ ষ্টুডেণ্টো আমি যথেষ্ট দেখিছোঁ খুব ভাল পাইছোঁ আৰু এইখন কলেজত বিশেষকৈ আজি ছয় বছৰেই বহুত কষ্টৰ মাজেৰে এইখন কলেজ চলোৱা হৈছে টকা পইচা ফালৰ পৰা আমাৰ প্ৰেচিডেণ্ট নিজেই এই গোটেইবিলাক ধন তেওঁ নিজে স্পনচৰ কৰিছে খুব ধন্যবাদ এই এলেকাৰ ভিতৰত এনেকুৱা এখন কলেজ আমাক লাগে এই জেগাত এই অঞ্চল এটা অঞ্চলৰ ৰাইজে এইটো বিচাৰিছে আৰু সেই অনুপাতে ৰাইজৰ আশীৰ্বাদ অনুপাতে এইখন কলেজ প্ৰতিষ্ঠা কৰা হ'ল গতিকে ইয়াত আমি আশা ৰাখিছোঁ মিডিয়াৰ যোগেদি হওক বা যোন যিয়ে নহওক ৱেল উইচাৰ যিসকল আছে তেখেতসকলে যাতে আমাৰ এই গোবিন্দ বসুমতাৰীৰ এই কলেজখনৰ যাতে মানে দ্ৰুত উন্নতিৰ কাৰণে যাতে চবেই কামনা কৰে আৰু ইয়াত চবেই যাতে আমাক সমৰ্থন দিয়ে তাৰ কাৰণে আমি চবকেই ৰাইজক বা মিডিয়াৰ যোগেদি যাতে আমাৰ এইখন কলেজৰ কাৰণে বিশেষ এটা আৰ্থিক অনুদানীৰ ফালৰ পৰাই হওক বা গভৰ্ণমেণ্ট পৰ্যায় পোৱালৈকে যিখিনি কৰিবলগীয়া কৰণীয় আছে এইখিনি যাতে ৰাইজৰ ফালৰ পৰা সহায় সহযোগিতা পাই থাকোঁ এইখিনি আশা ৰাখিছোঁ আৰু মিডিয়া আজি এইখিনি আমাক সহযোগিতা কৰাৰ কাৰণে বিশেষকৈ ধন্যবাদ জনাইছোঁ। আজি গোবিন্দ কলেজৰ প্ৰতিষ্ঠা দিৱসত আপোনালোকে কি কি কাৰ্যসূচী কৰিলে? আচ্ছা, আজি যিটো নেকি ছিক্স প্ৰতিষ্ঠা দিৱস, এই প্ৰতিষ্ঠা দিৱসৰ কাৰণে আমি কেইটামান প্ৰগ্ৰাম ৰাখিছোঁ। প্ৰথমে আমি ৰাতিপুৱা 9 বজাত আমি ফ্লেগ হোষ্ট কৰিলোঁ, গোবিন্দ বসুমতাৰী কলেজৰ যিটো নেকি ফ্লেগ এইটো আমি উত্তোলন কৰিলোঁ। তাৰ পাছতে আমাৰ এটা হোমেজ আছিলে, পৰ্যটন ট্ৰিবিউট, যিটো নেকি যাৰ নামত আমি কলেজখন ইয়াত স্থাপন কৰিলোঁ। তেখেতৰ প্ৰতিছবিৰ ওচৰত আমি এই ফ্ৰণ্ট ট্ৰিবিউটটো কৰিলোঁ আৰু ইয়াৰ পাছতে আমি যিটো নেকি আজিৰ যিটো নেকি প্ৰগ্ৰাম, এই প্ৰগ্ৰামত আমি গছপুলি ৰোৱা প্লেণ্টেশ্যনৰ প্ৰগ্ৰামটো ৰাখিছোঁ আৰু প্লেণ্টেশ্যন প্ৰগ্ৰামটো আমি আমাৰ গোবিন্দ বসুমতাৰী কলেজৰ প্ৰেচিডেণ্ট তথা স্পনচৰৰ মাননীয় শ্ৰীযুত মাজিদ বসুমতাৰী ছাৰৰ থ্ৰুতে আমি আজিৰ যিটো প্লেণ্টেশ্যন প্ৰগ্ৰাম এইটো আমি ইনগ্ৰেট কৰিলোঁ আৰু মোটামুটি আমি তাতে কেইটামান গছপুলি ৰুলোঁ। যাতে গছপুলি ৰোৱাৰ উদ্দেশ্যটো হ'ল যাতে আমি সবুজ বা গ্ৰীণ ৱৰ্ল্ডত যাতে থাকিব পাৰোঁ, সকলোৱে যাতে ভাল এটা এনভাইৰনমেণ্ট পাওঁ, তাৰ কাৰণে ভাল এটা পৰিৱেশ এনভাইৰনমেণ্ট পৰিৱেশটো পাব পাৰে, তাৰ কাৰণে আমি এই প্ৰগ্ৰামটো ৰাখিলোঁ। আৰু ইয়াৰ পাছতে আমাৰ আজি এটা জিবি মিটিং আছিলে, জিবি মিটিং মানে কলেজৰ সম্পৰ্কে অলপ আলোচনা আছিল, এই আলোচনাটো আমি সুকলমে আমি কৰি পাৰ কৰিব পাৰিলোঁ আগন্তুক দিনত যাতে আমি এই কলেজৰ ভাল এটা কাম কৰিব পাৰোঁ, যিটো নেকি প্ৰয়োজন লাগতীয়া বস্তু, এই লাগতীয়া বস্তুবিলাক ইমিডিয়েটলি যাতে ফুলফিল কৰিব পাৰোঁ। বিশেষকৈ আমি আজিৰ মিটিঙত ষ্ট্ৰেছ দিছোঁ কলেজৰ যিটো নেকি এপিলিয়েশ্যন, বড়োলেণ্ড ইউনিভাৰ্চিটিৰ লগত এপিলিয়েশ্যন ল'ব লাগে, এই এপিলিয়েশ্যনৰ কাৰণে আলোচনা কৰিলোঁ। লগতে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে আলোচনা কৰিলোঁ, ইনফ্ৰাষ্ট্ৰাকচাৰ ষ্ট্ৰং ৰুম এটাখন ইমিডিয়েটলি আমাক প্ৰয়োজন হৈছে, এই যাতে ষ্ট্ৰং ৰুমটো ইমিডিয়েটলি কনষ্ট্ৰাকশ্যন কৰা হয় তাৰ কাৰণে আলোচনা কৰিলোঁ। আৰু এই কলেজৰ সুৰক্ষাৰ কাৰণে এটা ফেঞ্চিং ৱালৰ প্ৰয়োজন, এই ফেঞ্চিং ৱালটো যাতে ইমিডিয়েটলি কৰা হয় তাৰ কাৰণে আমি ৰেজলিউশ্যন কৰিলোঁ আৰু।